নমস্কাৰ কৰিছো সকলোকে। ভিডিওটি পোৱাতে ষ্টাৰ্ট কৰিলোঁ। তো আশা কৰোঁ সকলোৱে ভালে আছা, বৰ্তমান মইও ভালে বাৰু। তো মই অন্য এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। তো এতিয়া বাজিলে 9টা, চাহ পানী খাই আজৰি হ'লোঁ বাৰু। তো এতিয়া ভাত বনাবলৈ ষ্টাৰ্ট কৰিম। তাৰপিছত আপোনালোকক এটা ৰেচিপি দেখাম বুলি ভাবিছোঁ আজি। তো ৰেচিপিটো হ'ল শিঙি মাছৰ জোল বাৰু। ভেদাইলতা পাত আৰু নৰসিংহ পাতৰ সৈতে মই কেনেকৈ শিঙি মাছৰ জোল বনাম সেইটো আপোনালোকক দেখাম বুলি ভাবিছোঁ। হয়তো কিছুমানৰ কামত আহিব পাৰে আৰু নিশ্চয় আপোনালোকে ট্ৰাই কৰি চাব। সকলোৰে বনোৱা নিয়মবোৰ বেলেগ বেলেগ বাৰু, কোনেনো নাজানে জোল বনাবলৈ। তথাপি দেখাম বুলি ভাবিছোঁ, সকলোৰে নিয়ম বেলেগ বেলেগ হয়। তো এতিয়া এনে আছোঁ বাৰু, সকলোৱে চাহ পানী খালোঁ। তেনেহ'লে বলক এতিয়া দেখাম মই কেনেকৈ বনাওঁ, কি কৰোঁ। ভিডিঅ'টি সকলোকে চাই থাকিব, আশা কৰোঁ সকলোৱে চাই ভালে পাব বাৰু। তো এতিয়া তেনেহ'লে বলক এতিয়া বনোৱা ষ্টাৰ্ট কৰোঁ। মই বাৰীৰে নৰসিংহ পাত ছিঙিলোঁ। ইডাল গছ সৰু হয় বাৰু, বাৰীত আছে এজোপা ডাঙৰকৈ, জংঘল হোৱাৰ কাৰণে মই যোৱা নাই, ইয়াতে ছিঙিলোঁ। এইবাৰ ছিঙিলোঁ মই মানধনীয়া দুপাত, বেছি নাই বাৰু, দুপাতে মাত্ৰ দিম। এইখিনি আছিল মোৰ আগতে ছিঙি থোৱা ভেদাইলতা পাত। তো বেছি নিদিওঁ বাৰু, এইখিনি দিম ভেদাইলতা পাত। এতিয়া মই ইয়াক মিক্সিত পেষ্ট বনাম বাৰু ধুনীয়াকৈ। দিছোঁ মানিমুনি লগতে নৰসিংহখিনি, নৰসিংহ পাতখিনি দি দিলোঁ, লগতে দি দিলোঁ এটা কেঁচা জলকীয়া, মানধনীয়া পাত দুপাত। তো এতিয়া মই ইয়াক পেষ্ট কৰিম। হৈ গ'ল বাৰু এতিয়া। তো এতিয়া বনোৱা ষ্টাৰ্ট কৰিম। ইফালে বনাই আছোঁ মই মেজিঙা আৰু আলু শুকানকৈ। আমাৰ ফালে মেজিঙা কয়, নাজানো বাৰু কি কয় ইফালে। কেনেকৈনো বনাওঁ মই শিঙি মাছৰ ভেদাইলতা আৰু নৰসিংহ পাতৰ সৈতে জোলটো চাই থাকক। ইফালে লৈছোঁ মই, ইফালে পেষ্ট কৰি ল'লোঁ। তাৰপিছত ইফালে লৈছোঁ গোটা জিৰা এনে নাম মাত্ৰ। তাৰপিছত পিঁয়াজ দুটা, ইফালে নহৰু কেইফুটামান, তাৰপিছত ইফালে জালুক ইয়াতে দুটামান এনে পাঁচফোৰণ লৈছোঁ বাৰু নাম মাত্ৰ, আদা এচকল, তাৰপিছত কেঁচা জলকীয়া। তই কেনেকৈ বনাওঁ চাই থাকক। বিলাহী চাটনি বনাম, তো বিলাহী জুইত পুৰা দিছোঁ, জুইত পুৰা দিলে বেছি ভাল লাগে বাৰু। লগতে দুটা কেঁচা জলকীয়া দিছোঁ, সেইখিনি ফ্ৰাই কৰি ল'ম অকণমান। এতিয়া নমাই ল'ম মই আলুখিনি, ফ্ৰাই কৰা হৈ গ'ল। এনেই তেলতে দি দিম টুকুৰা টুকুৰ কাটি লোৱা পিঁয়াজখিনি। তাৰপিছত দিছোঁ মই হালধিখিনি। এতিয়া দিম মই ইয়াতে পেষ্ট কৰি লোৱা মছলাখিনি। অকণমান বনাম বাৰু, অকণমান এনে ৰেড চিলি পাউডাৰ দিছোঁ বাৰু অকণমানকৈ। দিম মই নৰসিংহ আৰু ভেদাইলতাৰ পেষ্টখিনি। এতিয়া মিক্স কৰি ল'লোঁ গোটেইখিনি ক। এতিয়া মই হাই ফ্লেমত দিম বাৰু, দিম মছলাখিনি তেল বাহিৰত অলপ অলপ মই তাৰ কাৰণে অকণমান ঢাকি দি থ'ম। তো কেইখিনি উতল আহিছে বাৰু, এতিয়া দি দিম মই আলুখিনি, ফ্ৰাই কৰি থোৱা আলুখিনি, ফ্ৰাই কৰি থোৱা আলুখিনি দি দিলোঁ। আৰু অকণমান ঢাকনিৰে ঢাকি থৈ দিম বাৰু। তো ঢাকনিখনৰে উঠাইছোঁ, কেনেকুৱা হৈছে বাৰু, এতিয়া কেইখিনি হৈছে বাৰু, তেল বাহিৰত ওলাবলৈ ধৰিছে। তো এতিয়া মই দি দিম পানী জোখমতে, যিটো জাল বনাম বাৰু, তো জ্বলে হ'ব। আলুখিনি ভালকৈ দি থ'ব লাগিব। এতিয়া উতল অহালৈকে মই ঢাকনিখন ঢাকি থৈ দিম। এতিয়া লাহে লাহেকৈ উতল আহিছে বাৰু, এতিয়া দি দিম শিঙি মাছৰ পিচখিনি। মই এইখিনি আগতে ফ্ৰাই কৰি থৈছিলোঁ বাৰু, ভিডিঅ' কৰিবলৈ নহ'ল। তো এতিয়া শিঙি মাছৰ পিচখিনি দি দিম, নাৰো বাৰু অকণ পিছত লাৰি দিম, এতিয়া চেন উঠে মাছটোৰ লগে লগে লাৰি দিলে। তো এতিয়া ঢাকনি ঢাকি থৈ দিম। তো লগতে আজি দেওবাৰ হয় বাৰু, তো দেওবাৰ থালিখন মই কেনেকৈ কি কৰি খাওঁ বাৰু আপোনালোকক দেখাই আছোঁ। দেওবাৰৰ থালি কেনেকৈ খালোঁ, কি কি বনালোঁ আপোনালোকক সকলোবোৰ দেখাই থাকিম। তো ভিডিঅ'টি স্কিপ নকৰাকৈ চাই থাকিব শেষলৈকে। এতিয়া দেওবাৰ হয় বাৰু, দেওবাৰ হ'লে অলপ সময় পোৱা যায় বাৰু, ঘৰত বাহিৰত ওলোৱা নহয়। তো ঘৰত কি কি কাম আছে সকলোবোৰ হৈ যায় দেওবাৰে। তো
আৰু একো কাম নাথাকিলে বাৰু বাহিৰত সদায়তো সময় থাকে কিন্তু বাহিৰত কাম থাকিলে বাৰু দেওবাৰ দিনটোৱে সময় পোৱা যায় ঘৰত তো আজি কি কি কৰিম কি কি নকৰিম আপোনালোকক দেখাই যাম তো চাই দিব লৈছোঁ পুৰি লোৱা বিলাহী তাৰপিছত জ্বালা জ্বালা দুটা ল'লোঁ তাৰপিছত এইটো দিলোঁ মই পিঁয়াজ নহৰু দিব পাৰে বাৰু আপোনালোকে নহৰু দিব পাৰে কাৰণ আজি নহৰু নিদিওঁ মই পিঁয়াজটো চকল মই নহৰু পিঁয়াজ আপোনালোকে দিলে ভাল নাপাৰোঁ তাৰ কাৰণে পিঁয়াজ দিলোঁ তাৰপিছত দিলোঁ নিমখ তাৰপিছত দিম যিটো পুৰা বস্তু তাৰ কাৰণে অকণমান কেঁচা তেল দিম বাৰু তো এতিয়া এনেকৈ পিটিকিম যিটো পিটিকা হ'ব তো হাতেৰে পিটিকিলে বেছি জুতি লাগে বাৰু তাৰ কাৰণে হাতেৰে পিটিকিম এতিয়া তো চাই থাকক তো মোৰ ইফালে মাছৰ জোল ৰেডি বাৰু কি ধুনীয়া হৈছে শিঙি মাছৰ জোল ৰেডি এতিয়া এইটো জোল খাম আৰু অকণমান জোল ৰাখিব লাগিব তো এতিয়া কি ধুনীয়া হৈছে ৰেডি অঁ মাজে মাজে মই খিৰিকীৰ কাষত আহোঁ বাৰু ভাল লাগে কাম বন কাম কৰি কৰি মাজে মাজে খিৰিকীৰ কাষত আহি থাকিলে ভাল লাগে আমাৰ খিৰিকীৰে দেখা ভিউখন চাই আপোনালোককো ভাল লাগিব তো কিমানখিনি ভাল লাগে চাওকচোন আপোনালোকেও ইয়াৰ পৰাই মাজে মাজে মন চন বেয়া লাগিলেও ভাল লাগে বাৰু ইফালে চালে কি ধুনীয়া সেউজীয়া পৰিৱেশটো আপোনালোকে চাওকচোন দেওবুৰীয়া থালি এতিয়া ৰেডি বাৰু খাবলৈহে লাগে মাত্ৰ ইফালে লৈছোঁ মেজিং আৰু আলুৰ ভাজিখন তাৰপিছত লৈছোঁ মাছৰ জোল ইফালে লৈছোঁ বিলাহীৰ চাটনি ইফালে লৈছোঁ মুগ দালি বইল তো এতিয়া খাওঁ মুগ দালিত হালধি দিয়া নাই বাৰু এনেই বইল কৰিলোঁ তো এতিয়া খাই সৰুকে বস্তু এটা পেক কৰিবলৈ আছে তো হাজবেণ্ডে পেক কৰি আছে বাৰু তো হেল্ল' তো এতিয়া ভাত পানী খাই আজৰি হ'লোঁ বাৰু এতিয়া বাজিলে 2:30 তো ভাত খোৱা হ'ল তো ভিডিঅ'টো ইমানখিনি দেখুলীয়া নকৰোঁ আপোনালোকক ৰেচিপি দেখাম বুলি কৈছিলোঁ তো দেখাই দি দিলোঁ বাৰু নিশ্চয় ভাল পাব চাই আপোনালোকে ট্ৰাই কৰিবচোন সঁচাকৈয়ে বহুত ভাল লাগিছিলে খাবলৈ টেষ্টি আছিলে তো আমি খালোঁ এতিয়া তামোল খালোঁ বাৰু তো এতিয়া ইমানখিনি দীঘলীয়া নকৰোঁ লগ পাইছোঁ এতিয়া নেক্সট ভিডিঅ'ত তো আজিলৈ সকলোৰ পৰা বিদায় লাগিছোঁ তো বাই বাই লাভ ইউ অল তো মোৰ দেওবুৰীয়া থালিখন কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব কমেণ্ট কৰি জনাব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব চেনেলটো তো ভিডিঅ' বনাওঁতে বাৰু ইমানখিনি কষ্ট হয় এতিয়া নিজে বনাইছোঁ কাৰণে বুজি পাইছোঁ সঁচাকৈ যোনে যোনে ভিডিঅ' বনায় বাৰু ইউটিউবত বহুতখিনি কষ্ট হয় নিজৰ কামৰ লগতে ঘৰখনৰ লগতে ভিডিঅ' দিবলৈ চেষ্টা কৰিছোঁ বাৰু আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু যিমানখিনি পাৰোঁ বাৰু মই চেষ্টা কৰিম ভাল ভিডিঅ' দিবলৈ তো চাওঁ কিমানখিনি পাৰোঁ বাৰু আপোনালোকৰ কাৰণে ভাল ভিডিঅ' দিবলৈ তো আজিলৈ বাই বাই